20 আগষ্টৰ পৰা 13 ছেপ্টেম্বৰ 7000 কোটি টকাৰ কেলেংকাৰীৰ খলনায়ক দীপাংকৰ বৰ্মন অন্তৰ্ধান নাই মানে স্মার্ট অসম আৰক্ষীৰ কোনো শক্তিয়ে বিচাৰি নোপোৱাকৈ নোহোৱা হৈ গল 20000ৰো অধিক লোকৰ কোটি কোটি টকা হৰলুকি কৰা ধুৰন্ধৰ দীপাংকৰ বৰ্মন কিন্তু সকলোৰে মনত সন্দেহ এটাই নোহোৱা হোৱা নাই দীপাংকৰ বৰ্মন দীপাংকৰ বৰ্মনক লৈ সিৰিয়াস হে হোৱা নাই আৰক্ষী নহলেনো 7000 কোটি টকাৰ প্ৰবঞ্চনাৰ অভিযোগ থকা এই দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে 3 শতাধিক লোকে এজাহাৰ দিয়াৰ পাছতো প্ৰবঞ্চকটোৰ সম্পত্তি বাজেয়াপ্ত কৰাৰ প্ৰয়োজনবোধ নকৰেনে স্মার্ট আৰক্ষীয়ে দিল্লী ডুবাইকে ধৰি গুৱাহাটীৰ ঠায়ে ঠায়ে আছে দীপাংকৰৰ ফ্লেট প্ৰবঞ্চনাৰ কালত গুৱাহাটীৰ আখাৰীৰ ব্যক্তিগত শিক্ষানুষ্ঠানে সন্মানিত কৰি দীপাংকৰক প্ৰতিষ্ঠা কৰিছিল আইডল হিচাপে প্ৰবঞ্চনাৰ কালত দীপাংকৰৰ পিতৃ মাতৃয়েও বিনিয়োগকাৰীৰ দীপাংকৰৰ হৈ উকালতি কৰাৰ অভিযোগ আছে কিন্তু এইবোৰ দিশ আৰক্ষীয়ে এতিয়ালৈ তদন্তৰ আওতালৈ আনিছেনে দীপাংকৰৰ প্ৰেমিকাৰ বাহিৰে আৰক্ষীয়ে এই পৰ্যন্ত দীপাংকৰৰ আন কোনো সহযোগীক গ্ৰেপ্তাৰ কৰিছেনে 15ৰ পৰা 20 শতাংশ কমিশনৰ বাবদ দীপাংকৰৰ কাষলৈ বিনিয়োগকাৰীক লৈ গৈছিল একাংশ এজেণ্টে সেই এজেণ্টবোৰ কোন আছিল সেই খবৰ আৰক্ষীয়ে ৰাখিছেনে তথ্যমতে দীপাংকৰৰ লুণ্ঠনৰ সহযোগী আছিল প্ৰবঞ্চকটোৰ স্কুলীয়া দিনৰ বহুকেইজন সহপাঠী 23 দিন হল পলাতক দীপাংকৰ গ্লেমাৰ সৰ্বস্ব সুমি বৰা তাৰ্কিক বৰা বিশাল ফুকনৰ দিশে সকলোৰে দৃষ্টি নিবদ্ধ হৈ থকাৰ সুযোগত আৰক্ষীয়ে যেন এক প্ৰকাৰ পিঠিয়েই দিছিল 7000 কোটি টকাৰ প্ৰবঞ্চনাৰ গোচৰটোলৈ দীপাংকৰৰ প্ৰবঞ্চনাৰ আখ্যান পোহৰলৈ অহা 22 দিন পৰ্যন্ত আৰক্ষীয়ে দীপাংকৰৰ ফ্লেটৰ পৰা জব্দই কৰা নাছিল প্ৰবঞ্চনাৰ ধনেৰে ক্ৰয় কৰা কেইবাখনো বিলাসী বাহন ND24ৰে বাতৰি সম্প্ৰচাৰ কৰাৰ পাছত সাৰ পাই বাহনকেইখন জব্দ কৰে আৰক্ষীয়ে হাইপ্ৰফাইল দীপাংকৰৰ এই লুণ্ঠনৰ অধ্যায়ৰ তদন্তত কিয় এই হিন্দেৰী আৰক্ষীৰ বিৰোধীয়ে অনা অভিযোগ মতেই আছে নেকি কোনো ৰাজনৈতিক সংযোগ মানে এই গোটেই কথা বতৰাবোৰৰ লগত আচলতে ৰাজনৈতিক হস্তক্ষেপ বা ৰাজনৈতিক ৰক্ষণাবেক্ষণৰ কথা ইতিমধ্যে মানুহৰ মুখলৈ আহিছে মানুহৰ সকলোৱে দৃষ্টিগোচৰ হৈছে সেইকাৰণে কোনে বচাব খুজিছে দীপাংকৰ বৰ্মনক সেই টকা কিবা অংক আছে নেকি যে ৰাজনৈতিক নেতাৰ হাতলৈ আহিব আৰু তেওঁলোকে সেইবোৰ ৰাইজক ঠগাৰ কামত নিৰ্বাচনত খৰচ কৰিব এক বিশ্বস্ত সূত্ৰমতে 20000ৰো অধিক লোকক ঠগা দীপাংকৰৰ বিদেশী বেংকৰ একাউণ্টত জমা আছে বৃহৎ পৰিমাণৰ ধন যি ধনৰ ওপৰত চকু এক শক্তিশালী ৰাজনৈতিক চক্ৰৰ যাৰ বাবেই দীপাংকৰৰ ক্ষেত্ৰত ল'বলগীয়া তৎপৰতা দেখুওৱা নাই নেকি আৰক্ষীয়ে অৱশ্যে মুখ্যমন্ত্ৰীৰ দাবী ট্ৰেডিং কেলেংকাৰীত কোনো সাৰি নাযায় CBIয়ে কৰিব সমগ্ৰ তদন্ত টিভি ষ্টক বুলি কথা নাই যিমান আছে সৰু ডাঙৰ চব দিয়া হৈছে আৰু ভৱিষ্যতেও যি কেছ পোৱা যাব সেইটোকো দিয়া যাব ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত